অসম-মিজোরামৰ সীমা সংঘাত আৰু আজি এই সংঘাত নিৰাময়ৰ বাবে দুই ৰাজ্যৰ প্ৰতিনিধিয়ে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব আইজৰ ক্লাবত অনুষ্ঠিত হ'ব এই বৈঠক আৰু এই বৈঠকত অসম চৰকাৰক প্ৰতিনিধিত্ব কৰিব মন্ত্রী অতুল বৰাই আনহাতে মিজোৰামৰ পৰা অংশ ল'ব গৃহমন্ত্রী লালচামলিয়ানাই বিয়লি 2:30 মিনিটত অনুষ্ঠিত হ'ব এই বৈঠক বৈঠকৰ অন্তত দুয়ো একেলগে সম্বোধন কৰিব সংবাদমেল দীর্ঘদিনীয়া সীমা বিবাদ অসম-মিজোরামৰ সীমা বিবাদ সমাধানৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে আজি বৈঠকত মিলিত হ'ব অসম-মিজোরাম চৰকাৰ আইজল ক্লাবত অনুষ্ঠিত হ'ব বৈঠক অসম চৰকাৰক প্ৰতিনিধিত্ব কৰিব মন্ত্রী অতুল বৰা আৰু অশোক সিংহালে আনহাতে মিজোরামৰ পৰা অংশ ল'ব গৃহমন্ত্রী লালচামলিয়ানাই বিয়লি 2:30 মিনিটত অনুষ্ঠিত হ'ব বৈঠক বৈঠকৰ অন্তত দুয়ো একেলগে সম্বোধন কৰিব সংবাদমেল উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে অসম মেঘালয় আৰু অসম অৰুণাচলৰ সীমা বিবাদ সমাধানৰ বাবে এৰা ধৰা নীতিৰে দুই ৰাজ্যই কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু ঠিক তেনেদৰে এইবাৰ অসম-মিজোৰামৰ সংঘাত নিৰাময়ৰ বাবে দুই ৰাজ্যৰ আজি এক গুৰুত্বপূৰ্ণ বৈঠকে তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে।